Hey guys, welcome my YouTube channel. Bolo video to aram bhogur. Aaj Diwali to Diwali hokloke hubisya re gil aru. Moi ta mane Diwali call poli katpa lagi mane kolak video to aram bhogur. Mane amar ghorot call poli gas na hai kahan mane amar mama the katpa the mane mama the rasse mama koi toh isu to aaj ita moi mane call poli katpa jaya suru bo jai apna logo dekhe isu. Songonur majok কলকাতা পাইছোর মানে এতে জঙ্গল বুদ্ধ জঙ্গল দেখছি তো এই আপা কাটপা দিছ আমার গাউরে এতো মানে কি মই এটা কলপলে কাটি লৈ যাওঁ মামা কৈ থৈছো আগতে আপুনি গমে পাই মই কৈছিলোঁ আপোনাক তো আনিলু ইয়া এ কলপলি তো ফাইনালি কলপলি আনলু গাছ এটা পুটি সুটি আপোনালোক দেখে আছো আৰু এটা মানে বৰু পতৰটো একদম বেয়া মানে বৰুখন আহি আছে তো মানে একদম ভাল লাগা নাই একদম বৰুখনটো কম বাঢ়িছে ভগৱান বৰুখনটো কম তেহে মানে জষ্টু হ'ব মানে এটা বতৰটো ডাউৰিয়া মানে কি কম আৰু বৰুখন আহি আছে মানে এনেই সৰুৰ পৰাইতো বৰুখন আনিছিল দেৱালীৰ দিনা কিন্তু এইবাৰ বৰুখন আহিছে কি কম আৰু মানে চাইড আপ আৰু আগলৈকে আগে কলপলিডাল পুতি লওঁ তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক কৰা হৈ গ'ল গাইছ একদম ইভাগে আমাৰ বিকাশ শুনাইছে একদম কেনে লাগছে আৰু শালা দিবা আছে না আছে শালা এটা দি আছে আছে হা আছে আৰু দুডাল হা এটা দুডাল দিবা লাগিব দি আছোঁ কি মজা লাগিব টেক্সি গাড়ি লৈ শ্বিলং যাব তাৰে দেখ গাইছ মানে কি কম ইভাগে বৰষুণ দি আছে দেৱালীৰ দিনা প্ৰথমবাৰ মানে একদম পাকা ভিজি গৈছে দেখিছিনে একদম মানে বৰষুণ মানে টেক্সি গাড়ী নহয় না টেক্সি গাড়ী লৈ একদম শ্বিলং যাব তাৰে একদম ইভাগে পলি চলি পুতলো মানে গাঁৱৰ মানুহক লৈ পুচি দেখিছিনে একদম ৰাইজৰ কাৰণে এটা কথা ক'ব খুজিছো কি প্ৰথমবাৰ দেৱালী তাৰমানে বৰষুণ দিয়া হৈছে সঁচা কথা গাইছ মানে কি কম সৰুৰ পৰাই দেৱালী জং কৰিছো বৰষুণ দিয়া নাছিল এইবাৰে প্ৰথম ৰাতি কি কৰিম দিনত পুৰা বৰষুণ আহি আছে ৰ ভালকে থাক পুৰা বৰষুণ আহিছে দেখিছি না একদম বৰষুণ আছে ৰাতি কি হব মানে বুজি পোৱা নাই না বিকাশ কি হব ঠাণ্ডা লাগিছে সেইটো ঠাণ্ডা একদম মানে কি কম আৰু বতৰটো একদম পৰিৱৰ্তন হৈ গৈছে আজি আজি এই বৰষুণে ভাবা লাগ না দেখিছি না ৰাস্তা ভিজি গৈছে হা ই আৰু হাত সুমে লৈছে চলাই হৈছে ঠাণ্ডাতে দেখিছি না কি যে হ'ব আজি ৰাতি হে ৰাতি ৰাতি ছাতি লগাব পাৰে নে নহয় নাজানো আৰু কিবা বমা বৰষুণ বতৰ দেৱালী তথাপিও বোমা মাৰিব লাগিব চাকি জ্বলাব লাগিব দেৱালী পালন কৰি আছো আৰু দেৱালী পালন এনেকে হৈ যাব আজি হাজাৰ বৰষুণ আহিলেও মানে কি আৰু দেৱালী উদযাপন কৰিমে আৰু ইটো বৰষুণ আহি আছে গাইছ মানে কি কম আৰু চাৰে চাৰিটা বাজিত গধূলি লৈ আহিছে আৰু মানে বোমা মাৰি আছো দাদাৰ লগত আছো কি বাবা হাজাৰ ধুমুহা আহিলেও আমি আমাৰ উৎসৱ পালন কৰিমে হৈ দিয়ক গাইছ মানে একদম কি কম কৰিমে যিমান যি হওক সৰুৰ পৰাই ডাঙৰ হ'লো কিন্তু বৰষুণ আহা দেখা নাই এইবাৰে প্ৰথম আহিলা মানে একদম সৃষ্টি উল্টি গৈছে দাউরে বসে
লৈ যায় থাকা তলত দেখি নুমানাই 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 নজলে নজলে তো গাইজ হাই দেওয়ালির মাঝেদি বরষুণ বতর তো এনকে মানে দেওয়ালি উদযাপন করলো দিয়ক মানে ইতো বরষুণে আই আছে মানে এটা 7:30 বাজিল ইতা মানে অনবার মানে অনবার দেশে যদি বরষুণ আইলেতেন তো রাতে 8:00-9:00 বাজিল মানে বোমা একদম জ্বলি থাকিলেতেন মানে ছাতি জ্বলি থাকিল ইতা তো ছাতিও মানে আন্ধার হয়েছে একদম ভাল লগা নাই আৰু মানে দুইটা বোমা মাৰিলোঁ আৰু কি কিয় বুলি মানে দেওয়ালি দেওয়ালি জানা নাই ঈশ্বৰক খাতক যে কালি যাতে মানে বতৰটো ভাল কৰে আৰু মানে সকলে যাতে ছাতি দিব পাৰে মানে একদম মানে আজি কোনো বহুতে আনন্দ পোৱা নাই তো কি ক'ম কালি যদি ভাল বতৰ হয় তাকে কামনা কৰিলোঁ আৰু ভিডিঅ'টো যদি মানে ভিডিঅ' ক'লোঁ তাৰ মাজতো বৰষুণ বতৰৰ মাজতো তো ভিডিঅ'টো যদি ভাল লাগিল লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কিন্তু কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব মোৰো ভাল লাগিব তো আৰু যদি কালি বতৰটো ভাল হয় তো মই কালি ভিডিঅ' বনাম বুলি ভাবিছোঁ আৰু যদি নহয় তো ভিডিঅ' এইটোৱে মানে দেৱালীৰ লাষ্ট ভিডিঅ' তো বাই